নাথকি মান সহজে এৰি দিয়া পক্ষপাতি মই নহয় দেই অ নাই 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 এৰি দিব নোৱাৰি ময়ো কথাটো ভাবিছো আৰু শুন অল মন কাল নিবি মই তোৰ বিয়া পাতিছো মোৰ বিয়া পাতা নাই নহয় মোৰ বিয়া পাতিলে মই অকলে মন কাল দিলো হয় ননচেন্স ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত